স্বপ্নীল সুনাফটুনি, কথা আৰু আবৃত্তি পৰি কৌশিক শৰ্মা, পৰিচালনা চিন্ময় তালুকদাৰ। আপুনি, তুমি অথবা তই যিয়েই নবলো কিয়, আজি মোৰ এই নীলাবোৰ কেৱল তোমাৰ বাবে। সেই স্বপ্নীল সুনা, কলেজলৈ আহোঁতে তোমাৰ চকুজুৰি এযোৰ চশমাৰে ঢাকি আহিবচোন। তোমাৰ চকুজুৰি আৰু বেৰিয়া গজা দুটি দাঁতে পাগল কৰে জানা মোক। যিদিনাই ডিপাৰ্টমেণ্টৰ বাৰান্দাত দেখিছিলো লগৰীয়াৰ সৈতে, সেইদিনাৰ পৰাই এপলকৰ বাবে হ'লেও চাই ভাল লগা হ'লো তোমাক। সপোনৰ ষ্টপেজ এৰি এদিন আঁতৰি যাম কলেজীয়া বাটতে এৰি থৈ তোমাক। সেই স্বপ্নীল জোনা, এদিনটো অকলশৰে পঢ়িবা ক'ৰবাত, মোৰো মন যায় তোমাৰ সৈতে সময় পাৰ কৰিবলৈ যেতিয়াই দেখো তোমাক লগৰীয়াৰ সৈতে। মোৰো মন যায় তোমাৰ সৈতে ফটো উঠাৰ, তুমি কাষেৰে যেতিয়া চেলফোনটো লগাই মিচিকি হাঁহিৰে কথা পাতি যোৱা। মন যায় জানা মোৰো, কাহানিও মিচ কল এটাও আহি নোহোৱা চেলটোৰে ঘণ্টাৰ পাছত ঘণ্টা কথা পতাৰ তোমাৰ সৈতে। তোমাক মন ভৰি চোৱাৰ পাছতো কিবা এটা যে নেদেখা আবেগ ৰৈ যায়। সময়বোৰ বৰ নিষ্ঠুৰ জানা, চকুৰ পচাৰতে লৈ যায় ইটোৰ পাছত সিটো ধুমুহা, ইজাকৰ পাছত সিজাক মোৰ প্ৰিয় বৰষুণ, আৰু চুৰুলি জুপুৰিৰ হৈ ৰৈ যাওঁ মই নামৰ এই নিকিন সত্যাটো। তুমি গম পাবা বুলি সহজ হোৱাৰ চেষ্টাৰে পাৰ হয় সময়বোৰ, যদিও ব্যৰ্থতা মোৰ জীৱনৰ লগৰী, তথাপি স্বপ্নটোৰ হৃদয়খনত তুমি নামৰ হালধীয়াবোৰে সজোৱাৰ হেঁপাহ জাগে মোৰ স্বপ্নীল জোনা। সকলো জানিও মই নজনাৰ দৰে বাস্তৱৰ আহ্বান মানিবই লাগিব। এদিন ময়ো গুচি যাম মোৰ অচিনাকি পৃথিৱীত এটা চিনাকি ঠিকনা বিচাৰি। পৰিবনে মনত তোমাৰ প্ৰশ্ন নহয়, এয়া যেন এক আশা তোমাক পোৱাৰ। এনেকৈ কেতিয়াবা তুমি আৰু আমি প্ৰান্তত মিলি আপোন পাহাৰা হোৱা, তোমাৰ স্বপ্নীল পৃথিৱীৰ মই অশ্ৰু সিমলা।